ডায়না হেডেন কেনেকৈ মিছ ৱৰ হ'ল? ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী বিপ্লৱ দেৱৰ প্ৰশ্ন, ডায়না দেখিবলৈ শুভ্ৰ বৰণৰ নহয়, আন্তৰ্জাতিক সৌন্দৰ্য মাফিয়াই ডায়নাক মিছ ৱৰ্ল্ড পাতিলে, ভাৰতত যাতে প্ৰসাধন সামগ্ৰী অধিক বিক্ৰী হয় তাৰ বাবেই ভাৰতীয় সুন্দৰীক এই খিতাপ, বিপ্লৱ দেৱৰ মন্তব্যক লৈ দেশজুৰি প্ৰতিক্ৰিয়া, মহাভাৰতৰ যুগতো ইণ্টাৰনেট আছে বুলি কৈ বিতৰ্কৰ মাজত সোমাই পৰা ত্ৰিপুৰাৰ নৱনিযুক্ত মুখ্যমন্ত্ৰী বিপ্লৱ দেৱ পুনৰ বিতৰ্কৰ মাজত সোমাই পৰিছে ডায়না হেডেনক লৈ কৰা মন্তব্যৰ বাবে। প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ডায়না হেডেনে, মই মোৰ শৰীৰৰ বৰণক লৈ সুখী। হয়, এইদৰে ডায়না হেডেনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। এই বিষয়ে দেশজুৰি বিতৰ্কৰ সৃষ্টি হোৱাৰ পিছত ক্ষমা বিচাৰিছে বিপ্লৱ দেৱে। বিপ্লৱ দেৱৰ মতে তেওঁ কাকো আঘাত হানিব বিচৰা নাছিল। মেৰে হেণ্ডলুম কা কাৰ্যক্ৰম থা তো ইছমে মেৰে ত্ৰিপুৰা কে জো হেণ্ডলুম কা জো কাম কৰতে হে তো ইনকো মাৰ্কেটিং কেছে হোতা হে কাম কৰণে কি দিশা দেনে কি উস সন্দৰ্ভে মই বাত কৰ ৰহা থা। মই উসকে বাদ ভি কহতা হুঁ ইছ মই কিছি কো দুখ পহুঁচানা বা কিছি কো ছোটা দেখানা ইয়ে মেৰা মকছদ নহীঁ থা। মই তো আপনে ৰাজ্য মে জো মহিলা কাম কৰ ৰহা হে ইনকো বড়া বনানে কে লিয়ে ৱো সোচ দিশা দিখা দে ৰহা থা। তব ভি ইছ কাৰণ সে কিছি কো দুখ লগা বা কিছি কো সম্মান হানি লাগি এসা লগ ৰহা হে। আৰু মই ভি কিছি মা কা বেটা হুঁ, মেৰে মন মে এসা কভি ভি কিছি মহিলা কে বাৰে মে আতা হি নহীঁ হে। আৰু মই ইছে খেদ প্ৰকট কৰতা হুঁ। উল্লেখযোগ্য যে ত্ৰিপুৰাৰ নৱনিযুক্ত মুখ্যমন্ত্ৰীজন ঘনে ঘনে বিতৰ্কৰ মাজত সোমাই পৰিছে। ব্যুৰো ৰিপৰ্ট DY365।